তাতে রামগন্ধিকারী যেটো পঞ্চায়েত রামগন্ধিকারীর বানপানী বানপীড়িত অঞ্চল তাক লৈ 2018 এটা ডকুমেন্টারি ভিডিও শ্যুট করেছিল নদীর মাজতে আৰু আছিলে আমাৰ জুনাইতে জুনাইতে যোৱা তিন এতিয়া আছিলে যোৱা মাহতে এটা ডকুমেন্টারি ভিডিও শ্যুট করেছিল যেটো আমাৰ শিশু গাঁও সভা অনুষ্ঠিত করেছিল ইউনিসেফার আর্মিসির সহযোগত তিলে গাঁও পঞ্চায়েত আৰু তিলে গাঁও পঞ্চায়েত আৰু বাড়িজনাই গাঁও পঞ্চায়েত দুখন পঞ্চায়তে মিলি এটা সভা আয়োজিত হৈছিল যেনেদৰে সকলোৱে জানে ইয়াত 18 যিসকলৰ ভোটাৰ আই কাৰ্ড থাকে তেওঁলোকে গাঁও সভাখনত তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাসমূহ আলোচনা কৰে তেনেকৈয়ে ইউনিচেফ আৰু ইউনিচেফৰ সহযোগত চিলাপথাৰ যিটো আৰ্মিচি আছে আৰ্মিচি এন জি অ' আৰু আমাৰ জোনাই নৰ্থ ষ্টাৰ ক্লাব তাৰ সহযোগত বাইজনাই আৰু তিলে গাঁও পঞ্চায়তত শিশুসকলক যেনেদৰে সাধাৰণ গাঁও সভাখনত ব্যক্তিসকলৰ জ্যেষ্ঠ ব্যক্তিসকলৰ অসুবিধাসমূহ উপস্থাপন কৰিবলৈ সুযোগ পায় ঠিক তেনেদৰে শিশুসকল 18 ইয়াৰ্ছৰ তলৰ সকলো শিশুসকলে তাত গৈ নিজৰ নিজৰ অসুবিধাখিনি দাঙি ধৰিছে তাতে মই নেতৃত্ব দিছিলোঁ তাত মই মনিটৰ হিচাপে আছিলোঁ তেতিয়া গৈছিলোঁ সকলোৱে বাইজনাই গাঁও পঞ্চায়তৰ বাইজনাই গাঁও পঞ্চায়ত আৰু তিলে গাঁও পঞ্চায়ত দুখন গাঁও পঞ্চায়তৰ মাজত যিটো তিনিমাইল যিটো ওচৰ চুবুৰীয়া সোণোৱাল খাটনিয়ে আৰু আছে মালভোগ সেইসমূহত বানপানী হৈ আছিল তেতিয়াৰ সময়ত ছাৰ আছে দেউৰী ছাৰ আছে পাৱ ছাৰ আছে আৰু আৰ বি চিৰ ছাৰ সকলো আছিলে তাত ডাটা কালেক্ট কৰিবলৈ গৈছিলোঁ তেওঁলোকৰ মানে সেই বছৰটোত বানৰ সময়ছোৱাত কি কি সমস্যা পাই আছে সেইটো ডাটা কালেক্ট কৰি ৰিপ্ৰেজেণ্ট কৰিছিলোঁ শিশু গাঁও সভাখনত য'ত ইউনিচেফৰ পৰা মানুহ আহিছিল আমাৰ আমাৰ পঞ্চায়তৰ সভানেত্ৰী বাইদেউ আহিছিল